মাক হিচাপে মই গৌৰৱান্বিত মাক হিচাপে ময়ো ভাল পাইছো আৰু ময়ো গৌৰৱ অনুভৱ কৰিছো অসমৰ ৰাইজৰ বহুদিনীয়া হেঁপাহ পূৰণ হ'ল অসমৰ ৰাইজৰ বহুত দিনৰ এটা হেঁপাহ পূৰণ হ'ল এয়া এগৰাকী সৌভাগ্যৱান মাতৃৰ আনন্দৰ বহিঃপ্ৰকাশ দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হ'ল অসম সন্তান ৰঞ্জন গগৈ তিনি অক্টোবৰত সৰ্বোচ্চ ন্যায়ালয়ৰ 46 সংখ্যক মুখ্য ন্যায়াধীশ হিচাপে শপত ল'ব ৰঞ্জন গগৈয়ে ন্যায়াধীশ গগৈৰ এই কৃতিত্বত স্বাভাৱিকতে গৌৰৱান্বিত মাতৃ শান্তি গগৈয়ে নিউজ 18ৰ সন্মুখত প্ৰকাশ কৰিলে নিজৰ প্ৰতিক্ৰিয়া মোৰ ল'ৰা চিফ জাষ্টিছ হৈ পেলাই এতিয়া সেই দুখানৰ নাইকিয়া কৰিলে ৰঞ্জন গগৈ হ'ব উত্তৰ পূবৰ পৰা সৰ্বোচ্চ ন্যায়ালয়ৰ প্ৰথমজন মুখ্য ন্যায়াধীশ দেশে স্বাধীনতা লাভ কৰাৰ 60 বছৰৰ পিছতো অসম তথা উত্তৰ পূবৰ পৰা নাছিল দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ইয়াকে লৈ দুখ আছিল অসম তথা উত্তৰ পূবৰ জনগণৰ পিছে আজি তেওঁৰ দেউতাকৰ ৰাজনীতিও দেখিছিলে নিজৰ আইতাকহঁতৰো দেখিছিলে যে তেওঁবিলাকে এটা হেৰিত ৰাখি পেলাই ৰাজনীতি কৰে কিন্তু আজিকালি ৰাজনীতিত উন্নত কৰিবলৈ হ'লে নিজক বিক্ৰী কৰিব লাগিব সেই বিক্ৰী কৰা বস্তুটো তেওঁলোকে আৰু ভাল পোৱা নাছিলে আৰু সেইকাৰণে তেওঁলোকে ইচ্ছাও কৰা নাছিলে সৰুৰে পৰাই মেধাৰ পৰিচয় দিছিল ন্যায়াধীশ ৰঞ্জন গগৈয়ে ডিব্ৰুগড়ৰ ডনবস্কৰ পৰা মেট্ৰিকুলেট পাৰ হৈ কটন কলেজৰ পৰা চতুৰ্থ স্থানত প্ৰি মেট্ৰিক উত্তীৰ্ণ হৈছিল ৰঞ্জন গগৈয়ে তাৰ পিছতেই ছেইণ্ট ষ্টিফেন কলেজ কলেজীয়া শিক্ষাৰ পিছত দিল্লী ফেকাল্টি অফ লৰ পৰা আইনৰ ডিগ্ৰী লয় ৰঞ্জন গগৈয়ে টেনিছ খেলি ভাল পোৱা ৰঞ্জন গগৈ সৰুৰে পৰা আছিল নিয়মিত আৰু নীতিনিষ্ঠ অত্যন্ত নিয়মানুৱৰ্তিতা আৰু শৃংখলাবদ্ধতা মানি চলা ন্যায়াধীশ গগৈৰ সৰুকালৰ কথা ক'লে ভাতৃয়ে খেলাটো অলপ কাজিয়া পেচাল হৈ কিন্তু তেওঁ সদায় ৰুল মানি চলিছিলে এইটো বেমানি নকৰিবি ৰুল চল ৰুল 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 সৰুৰে পৰা সৰুৰে পৰা ৰাজনীতি দেখিছিল ৰঞ্জন গগৈয়ে আইনজ্ঞ হলেও পিতৃ কেশৱ গগৈ আছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী তৎসত্ত্বেও ৰাজনীতিৰ পৰিৱৰ্তে আইনৰ প্ৰতিহে আকৃষ্ট হৈছিল ৰঞ্জন গগৈ মুঠতে আনন্দিত সকলো ভতিজাকৰ সফলতাত আনন্দিত বৰ্মাকে ক'লে আৰু হওক আমাৰ নথৈ আনন্দ লাগিছে গাঁৱত একেবাৰে সুখী হৈছোঁ প্ৰভু ভগৱন্তজন যেনেকৈ এতিয়া আগুৱাই গৈছে আৰুজন আগবাঢ়ক তেওঁ ডিব্ৰুগড়ৰ পৰা তমাছ বুঢ়াগোহাঁই আৰু শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈৰ সহযোগত মানৱজ্যোতি বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট